গতকে অলপ ভাল পাইছনে? অলপ ভাল পাইছো এটা। ভাল হ'ব দে, দুবৰি আছে যেতিয়া তই চিন্তা নকৰিবি। আৰু বেছিদিন দুবৰি নাথাকিব চাগে আইতা। সকলো মোৰ ভুল মা, যাক গুৰুত্ব দিব লাগিছিল মই তাক নিদিলো। অকল সম্পত্তিৰ কাৰণে আমাক মিছাই কেছত ফচাইছা তুমি। ফাঁকি নিজক দিছে নে আমাক দিছে বৌ? দুবৰি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।